हेलो फ्रेंड्स, वेलकम टू रुनजुन किचन्स। आज आको मैं आन एट रेसिपी लगर मजले रेसिपी पनीर और ये रेसिपीटर नाम से पनीर लाबाबदार और ये रेसिपी तो एक बारे मैं रेस्टुरेंट स्टाइल अपना बना आज देखुम जीतु दुर्गा पूजा आहिसे सकुए अलग फ्लेवरेबल और स्पाइसी खाने भल पाए गति के मैं आज के बना अपना मैं देखा लम गति के फ्रेंड्स मैं ये रेसिपीटो के बनाई अपना देखाई एया मैं प्रथम इते 250 ग्राम पनीर आसे और यू रेसिपीट स्पेशियली ग्रेवी तो मैं आगते बनाय लो लगे तार कारण मैं अपना बिलाही लैसो बिलाही आपनलोगे देसी बिलाही तो नलब अकनमान जेनेरली टेंगा है गति के आपनलोगे टेंगा मिठा बेलेंस तो मिलाबले दिगदार हम ग्रेवीट गति के आपनलोगे हाइब्रिड बिलाही तो लब और तार उपरी मैं लैसो इते नहरु केटामान लैसो शुकान जलकिया लैसो काजू केटामान लैसो इते 11টা काजू हम ये काजूखिनि दियार ফলত আপোনাৰ গ্ৰেভিখিনি খুব ক্ৰিমিনেছ এটা আহে আৰু এয়া মই তেজপাত এখিলা লৈছোঁ এয়া আদা লৈছোঁ এয়া ইলাচি লৈছোঁ ডালচেনি লৈছোঁ লং লৈছোঁ আৰু পিঁয়াজ দুটা লৈছোঁ এইখিনি ইনগ্ৰিডিয়েন্টস মই ইউজ কৰি পেলাই আজি এই ৰেচিপিটো বনাম গতিকে বলকচোন ফ্ৰেণ্ডছ মই ৰেচিপিটোৰ মাজলৈ আপোনালোকক পলম নকৰি লৈ গৈছোঁ আৰু আশা কৰোঁ আপোনালোকে সকলোৱে এই ৰেচিপিটো ভাল পাব এয়া মই গেছত পেন এটা বহাই দিছোঁ এতিয়া মই ইয়াতে পানী দি দিম এগিলাচতকৈ অকণমান কম হ'ব ডাঙৰ গিলাচেৰে আৰু এতিয়া মই ইয়াতে ইলাচি দি দিলোঁ ডালচেনি দি দিলোঁ লং দি দিলোঁ তেজপাত দি দিলোঁ আদা দি দিলোঁ নহৰু দি দিলোঁ শুকান জলকীয়া দুটাও দি দিলোঁ আৰু এই কাজুখিনি দি দিলোঁ আৰু মই এতিয়া এই বিলাহীখিনি দুফাল দুফালকৈ কাটি ল'ম এয়া মই বিলাহীখিনি কাটি পেলাই দি দিছোঁ এতিয়া এইখিনি বস্তু মই 10 to 12 মিনিটছ মই মিডিয়াম ফ্লেমত বইল হ'বলৈ দিম ঢাকনি লগাই দিম এতিয়া মই পনীৰখিনি কাটি ল'ম মই পনীৰখিনি ট্ৰায়াংগল শেপত কাটিম আপোনাৰ যেনেকুৱা মন যায় তেনেকৈ কাটি ল'ব পাৰিব এয়া মই বাতি এটাত এতিয়া অকণমান গুড়ি মচলা লওঁ এয়া জিৰা পাউডাৰ মই 1 চামুচ দিছোঁ ধনিয়া পাউডাৰ 1 চামুচ দিছোঁ কাশ্মীৰী ৰেড চিলি পাউডাৰ মই কালাৰৰ কাৰণে অকণমান দিছোঁ অকণমান মানে 1 চামুচেই হ'ব আৰু এয়া মই হালধি পাউডাৰ অকণমান দিছোঁ আৰু মই এতিয়া এই পিঁয়াজখিনি খুব ধুনীয়াকৈ ইয়াতে মিহিকৈ কাটি ল'ম মই পিঁয়াজখিনি গ্ৰাইণ্ডাৰত পেষ্ট নকৰোঁ মানে খুব ফাইনলি পেষ্ট হৈ যায় গতিকে মই ইয়াতে কটাৰীৰে মিহিকৈ কাটি ল'ম আপুনি যিমানে মিহি কৰিব সিমানে ভাল হ'ব গ্ৰেভিটো ভাল হ'ব গতিকে পিঁয়াজখিনি আপুনি খুব মিহিকৈ কাটিবলৈ চেষ্টা কৰিব এয়া মই মিহি মিহিকৈ পিঁয়াজখিনি কাটি ল'লোঁ আৰু মই গাৰ্নিচিঙৰ কাৰণে কেঁচা জলকীয়া দুফালকৈ ল'লোঁ আৰু এয়া আদা অকণমান মই দীঘল দীঘলকৈ কাটি এইটো ষ্টাইলত কাটি ল'লোঁ এতিয়া মই বিলাহীখিনি চেক কৰিম এয়া চবখিনি সুন্দৰকৈ কোমল হৈ গৈছে আৰু ওপৰৰ স্কিনটো এৰুৱাই গৈছে এতিয়া মই এইখিনি ষ্ট্ৰেইন আউট কৰিম এয়া মই এখন ষ্ট্ৰেইনাৰ লৈছোঁ লৈ পেলাই ইয়াতে এইখিনি চেকনিৰে চেকি ল'লোঁ আৰু এই আপোনাৰ অকণমান ঠাণ্ডা হ'বলৈ দিম নহ'লে গৰমে গৰমে অসুবিধা হয় আৰু এই পানীখিনি কিন্তু আপোনালোকে পেলাই নিদিব যেতিয়া মই গ্ৰেভিটো বনাই থাকিম তেতিয়া গ্ৰেভিটোৰ থিকনেছৰ কাৰণে মই এইখিনি পানীখিনি ইউজ কৰিম আৰু এতিয়া এই স্কিনটো মই চাউকিত ধুনীয়াকৈ এৰুৱাই গৈছে এইখিনি অকণমান ঠাণ্ডা হ'লে মই এইখিনি এৰুৱাই ল'ম আৰু এইখিনি বস্তু মই গ্ৰাইণ্ডাৰত খুব ধুনীয়াকৈ পেষ্ট কৰি ল'ম ঠাণ্ডা হ'ল এতিয়া মই এইখিনি গ্ৰাইণ্ডাৰৰ বাতিটোত ভৰাই ল'লোঁ এতিয়া মই ইয়াতে অকণমান পানী দিম পানী দি পেলাই মই খুব ফাইনলি পেষ্ট কৰিম আপোনালোকে কেইবাবাৰো গ্ৰাইণ্ডাৰটো ঘূৰোৱাব নহ'লে তেজপাত তেজপাত থাকে গতিকে সোনকালে পেষ্ট নহ'ব সেইটো কথালৈ আপোনালোকে মন কৰিব এতিয়া মই নেক্সট ষ্টেপটো দেখুৱাইছোঁ আপোনালোকক এয়া মই পেন এখন গেছত বঢ়াই দিলোঁ আৰু মই এতিয়া ইয়াতে
তেল দিলো আপোনার মই ইয়াতে পতঞ্জলি রাইস ব্র্যান তেলটো ইউজ কৰিছো সেই তেলটো খুব পাতল হয় আর এই রেসিপিটো বনাবলে জেনারেলি অলপমান লাইট অয়েলটো হলে বেশি ভাল হয় আপনাদেরকে অলিভ অয়েলও ইউজ কৰিব পাৰে এতিয়া মই ইয়াতে পেঁয়াজখিনি দি দিম এই পেঁয়াজখিনি দি পেলাই মই খুব সুন্দরকে আপনার ভাজিম আৰু মই এইকাৰণে পেন ইয়াতে ইউজ কৰিছো পেনৰ মানে এই ফ্লেট সাৰফেচখনত আপোনাৰ ভাজিবলৈ সুবিধা হয় পিঁয়াজখিনি ইভেনলি সম্পূৰ্ণ ভজা যায় কিন্তু আপুনি কেৰাহী যদি লয় কেৰাহীত ভাজিবলৈ অলপ দিগদাৰ হয় আপোনাৰ অভাৰ কুক হৈ যায় আৰু সময় লাগে আপোনাৰ ইয়াতে আপোনাৰ কম সময়তে আপুনি গোটেইখিনি পিঁয়াজ আপুনি খুব সুন্দৰকে ব্ৰাউনলি ভাজিব পাৰিব এতিয়া মই খুব সুন্দৰকে ইয়াতে এইখিনি ভাজি লওঁ খিনি খুব সুন্দরকে ভজা ভজা হয়ে গেল এয়া সব কি ধুনিয়া ব্রাউনি কালারটা আহি গেল আপনাদের এই স্টেজটলৈকে পেঁয়াজটো ভাজিব লাগিব এতিয়া মই এই পেস্টখিনি যে লৈছিলোঁ এই পেস্টখিনি মই খুব সুন্দরকে পেস্ট করে ললো অকণমান পানি দিলোঁ কেবাবারও ঘূৰালোঁ এতিয়া মই পেস্টখিনি আকৌ এবার চেকি লম মই চেকি লওয়ার পিছত এনেকৈ মই চেকনিৰে এই কৰিম তাৰ পিছত অকণ অকণ পানি দিম দি পেলাই নহলে গোটেইখিনি একেবাৰতে এই হৈ না যায় গতিকে মই গতি সুন্দরকে ইয়াতে এই করে নিলাম সব এনেকে উলাইছে এখানে তোমার পুরা স্মুথ হব লাগিব সেই কথাটো আপনাদের মন করব এখানে ভজা ভজা হয়ে যাওয়ার পিছত মই ইয়াতে গুড়ি মশলাখিনি দি দিছো দি পেলাই মই বিলাহী সিজোৱা পানি যে আছিলে মই দি দিছো নহলে মশলাখিনি পুড়ি যাব এতিয়া ফ্লেমটো অকণমান হাই করে দিছো অকণমান অকণমান ভাজিম বেছি নেভাজোঁ বোলে গুড়ি মশলা হয় আৰু জিৰা গুড়িটো যে মই ইয়াতে ইউজ কৰিছোঁ সেইটো ভজা জিৰা গুড়ি নহয় পেকেটৰ জিৰা গুড়িয়ে ইউজ কৰিছোঁ ভজা জিৰা গুড়ি নকৰিব নহ'লে ফ্লেভাৰটো বেলেগ হ'ব এতিয়া মই ইয়াতে এইখিনি দি দিম সেয়া চাওক কি ধুনীয়া হৈছে পেষ্টখিনি একদম খুব ফাইনলি পেষ্ট হৈ পিছে স্মুথ হৈছে গতিকে এই পেষ্টখিনিৰ ওপৰতে আপোনাৰ আঞ্জাখনৰ সোৱাদটো নিৰ্ভৰ কৰিব এতিয়া অকণমান মই ইয়াতে অকণমান ভাজি ল'ম এতিয়া এয়া মই গ্ৰেভিখিনি উতলি থাকোঁতে নিমখ দি দিছোঁ নিমখটো আপোনালোকে সোৱাদ অনুযায়ী দিব আৰু মই ইয়াতে আধা চামুচ চেনি দি দিছোঁ তেতিয়া টেঙা মিঠাটো বৰ ধুনীয়াকৈ বেলেঞ্চটো মিলি যায় এতিয়া মই আকৌ অকণমান উতলিবলৈ দিম দি পেলাই আকৌ ইয়াতে মই দুটা ইনগ্ৰিডিয়েণ্টছ এড কৰিম সেয়া হৈছে গৰম মছলা আৰু কচুৰি মিঠি এয়া মই কচুৰি মিঠি অকণমান দি দিছোঁ কচুৰি মিঠিটো অকণমান আপুনি শুকান কেৰাহীত ৰোষ্ট কৰি ল'ব আৰু এয়া মই এক চামুচ গৰম মছলা দি দিছোঁ এয়া বাকী ধুনীয়া হৈছে আৰু আপোনালোকে যদি ইয়াতকৈ আকৌ কালাৰ বিচাৰে তেতিয়াহ'লে আকৌ আপোনালোকে কাশ্মীৰী জলকীয়া গুড়ি বেছিকৈ দিব লাগিব কিন্তু জেনেৰেলি মই ইমান বেছি মছলা ইউজ নকৰোঁ ৰেচিপিবিলাক বনালে আৰু আপোনাৰ বিলাহীটোৰ লগতো কথা বিলাহীটো বহুত বেছি ধুনীয়া ৰঙা হ'লে কালাৰটো আৰু বেছি ভাল হয় মোৰ বিলাহীকেইটা অকণমান বগা আছিলে এতিয়া মই ইয়াতে পনীৰখিনি এড কৰিম এয়া মই পনীৰখিনি এড কৰিলোঁ এতিয়া মই ফাইভ মিনিটছ এনাডাৰ ল' ফ্লেমত মই কেৰাহীটো গেছত থ'ম তাৰপিছত মই নমাই দিম আপোনালোকৰ ফাইভ মিনিটছ হৈ গ'ল আৰু পনীৰ লাবাবদাৰ ৰেডি হৈ গ'ল এতিয়া মই নমাই থ'ম গেছৰ ফ্লেমটো মই অফ কৰি দিলোঁ এয়া চব কিমান ধুনীয়া হৈছে গতিকে ফ্ৰেণ্ডছ আপোনালোকেও ঘৰত এনেদৰে বনাই খাওক খাই আপোনালোকে কেনে পালে আপোনালোকৰ কমেণ্ট ৰুণঝুণ কিটচেনলৈ শ্বেয়াৰ কৰিবলৈ নেপাহৰিব এয়া মই এতিয়া আদা যে লৈছিলোঁ আদাখিনি মই গাৰ্নিছ কৰি দিছোঁ আৰু এয়া মই কেঁচা জলকীয়া যে লৈছিলোঁ সেয়াও মই গাৰ্নিছ কৰি দিছোঁ এয়া চব কিমান ধুনীয়া লাগিছে গতিকে আপোনালোকেও ফ্ৰেণ্ডছ এনেদৰে বনাই খাওক ঘৰত তেনেহ'লে আজিলৈ আহিছোঁ ফ্ৰেণ্ডছ পুনৰ লগ পাম আন এটা নতুন ৰেচিপিৰ সৈতে ধন্যবাদ